हेलो गाइस वेलकम बैक टू द अनदर भिडिओ। तो गाइस आज এই ভিডিওত আলোচনা কৰিম বহুত এটা গুৰুত্বপূৰ্ণ খবৰ যিটো নেকি BABHB.com 6th সেমিস্টাৰ যিসকল কৰি আছে ইহঁতৰ এক্সাম 28 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব। তো সেইসকলৰ কাৰণে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা নতুন এখন SOP আহিছে। তো SOP খন কি চাবলৈ বুজিবলৈ ভিডিওটো সম্পূৰ্ণকৈ চাই থাকক ভিডিও আৰু যদি নতুন তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি এটা লাইক কৰি দিয়ক। তো বলক আমি দেৰি নকৰি ভিডিওটো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট অফ অল আপুনি আহিব লাগিব গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট চাব পাৰিছে। মই গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটত আহিছোঁ। ইয়াত চাব পাৰিছে আপুনি অলপ স্ক্ৰল ডাউন কৰিলে ইয়াত চাব পাৰিব নটিফিকেশ্যনছ বুলি চাব পাৰিব। ইয়াত আপুনি লেটেষ্ট নটিফিকেশ্যনত চাব পাৰিব। ইয়াত চাব পাৰিছে আপুনি SOP 25 তাৰিখে যিটো দিছে SOP ফৰ আপকামিং TDC BABHB.com and BVOC semester 6 examination। তো নটিছটো প্ৰথমে ডাউনলোড কৰোঁ তাৰপিছত আপোনাক বুজাই দি আছোঁ। তো ইয়াত মানে আপোনাৰ কি হ'ল SOP দিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা যিসকলৰ মানে 6 সেমিষ্টাৰ যিসকলৰ এক্সাম হ'ব 28 তাৰিখৰ পৰা সেইসকলৰ কাৰণে। তো SOP আপুনি ভালদৰে ফাৰ্ষ্ট টু লাষ্ট 17টা পইণ্ট আছে ইয়াত আপুনি ভালদৰে চাব। আপুনি ভালদৰে কথাখিনি বুজি ল'ব কাৰণ নহ'লে পিছত আকৌ প্ৰব্লেম হ'ব। ইমান চেঞ্জেছ কৰা নাই আগৰ দৰেই ছেইম যি ফাৰ্ষ্ট ছেমৰ যি এক্সাম হৈছিল যেনেকৈ হৈছিল তেনেকুৱাই। জাষ্ট আপুনি ভালদৰে এবাৰ চাই ল'ব আৰু বুজি ল'ব। চাব পাৰিছে গুৱাহাটী ইউনিভাৰ্চিটি গোপীনাথ বৰদলৈ নগৰ গুৱাহাটী 781014 গুৱাহাটী আছাম ইণ্ডিয়া অফিচ অফ দ্য কণ্ট্ৰলাৰ এক্সামিনেশ্যন নটিফিকেশ্যন চাব পাৰিছে notification চাব পাৰিছে standard operating procedure for upcoming BABHB.com and BVOC semester 6 examination 2021 SOP। তো চাব পাৰিছে অন দ্য বেচিছ অফ এইবিলাক মানে ইয়াত আপোনাৰ হেৰি অপেন টেক্সটবুক এক্সাম হ'ব বুলি কৈছে আৰু 28 আগষ্টৰ পৰা 28 আগষ্টৰ পৰা হ'ব আপোনালোকৰ এক্সাম 6 সেমিষ্টাৰ। তো এইকেইটা পইণ্ট দিছে। 1 নম্বৰ পইণ্টটো মই পঢ়ি দিওঁ। ইয়াত চাব পাৰিছে ইয়াত দিছে অল দ্য এনচাৰ্ছ মাষ্ট বি হেণ্ড ৰাইটেন black ink pen by the examines in A4 size paper. A model sheet answer is uploaded in portal it website দিয়া হৈছে। This model answer sheet may also be download printed and then used for writing answers। ইয়াত মানে আপোনাৰ কোৱা হৈছে যিটো এনচাৰ শ্বিট আছে A4 সাইজৰ এনচাৰ শ্বিট সেইটো আপুনি গুৱাহাটী ইউনিভাৰ্চিটিয়ে এটা আপলোড কৰিছে মডেল এটা দিছে এইটো ৱেবছাইটত। কিন্তু মোৰ ডেছক্ৰিপশ্যনত এটা লিংক থাকিব যিটো দি কাষ্টমাইজ কৰা আছে গুৱাহাটী জিঅ' নৰ্মেল পেজ যিটো আছে মানে আপুনি 10টাৰ পেজ বেছিও ল'ব পাৰিব। এইটো তাত মানে লিখা নাই কিন্তু গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো দিছে এইটো লিখা আছে 1/10 বুলি লিখা আছে। তো মোৰটো আপুনি ডাউনলোড কৰিব পাৰে কাষ্টমাইজ কৰা আছে এইটো আপোনালোকৰ ভাল হ'ব। মই এইটো ইউজ কৰিছোঁ। যিমান পাৰে ইমান পেজ ল'ব পাৰিব মানে কাষ্টমাইজ কৰা আৰু বুজি পাইছে কথাটো আপুনি চালে গম পাব। ডিছক্ৰিপশ্যনত লিংক আছে আপুনি চাব পাৰে। তাৰপিছত 2 নম্বৰ চাব পাৰিছে অল পেজেছ মাষ্ট কণ্টেণ্ট পেজ নাম্বাৰ এট দ্য টপ ৰাইট কৰ্নাৰ। মানে আপোনাৰ পেজ ওপৰত আপুনি পেজ নাম্বাৰ লিখিব লাগিব যিমানটা পেজ লৈছে 1/1 2 এনেকৈ লিখিব লাগিব। অলৰেডি ভিডিঅ' বনাই দেখুৱাই দিছোঁ মই কেনেকৈ আপুনি ভিজিট কৰিলে মোৰ চেনেল ভিডিঅ' ভিজিট কৰিলেই পাই যাব। তো আপুনি কৰ্নাৰৰ ওপৰত মানে লিখিব লাগিব আপোনাৰ পেজ নাম্বাৰ দিব লাগিব মাষ্ট দিবই লাগিব পেজ নাম্বাৰ। তাৰপিছত নাম্বাৰ অফ পেজেছ মে বি 3 নম্বৰ চাব পাৰিছে নাম্বাৰ অফ পেজেছ may be less or more than 10 pages but in no case the uploaded document is more than 5 MB in size। মানে আপুনি 10টা পেজৰ বেছি ল'ব পাৰে কমো ল'ব পাৰে কিন্তু মানে আপোনাৰ যিটো PDF সাইজ আছে সেইটো আপুনি 5 MBৰ তলত হ'ব লাগিব। আপুনি 5 MBৰ মানে ধৰি লওক আপুনি PDF বনাইছে 5 MBৰ বেছি হৈ গ'ল তেতিয়াও আপুনি ৰিডিউচ কৰিব পাৰিব। মই ভিডিঅ' বনোৱা আছে আপুনি কেনেকৈ ৰিডিউচ কৰিব লাগে আপুনি চেনেল মই লিংক দি দিম ডেছক্ৰিপশ্যনত আপুনি তাৰ পৰা চাই ল'ব আপুনি কেনেকৈ ৰিডিউচ কৰিব লাগে। আপুনি 10টা পেজৰ বেছি ল'ব পাৰিব কিন্তু MBটো 5 MBৰ তলত হ'ব লাগিব। তাৰপিছত 4 নম্বৰটো হৈছে প্ৰচিডিউৰ লেন ডাউন পৰ্টেল এইটো ৱেবছাইট টু ন' হাউ টু স্কেন। ইয়াত মানে এইটো এটা ৱেবছাইট দিয়া হৈছে ইয়াত কেনেকৈ স্কেন কৰিব লাগে কেনেকৈ কি কৰিব লাগে ইয়াত মানে আপোনাৰ দেখুৱাই দিয়া হৈছে। এইটো ৱেবছাইট ভিজিট কৰিলে গম পাব। তাৰপিছত ইয়াত মানে গুৱাহাটী ইউনিভাৰ্চিটিয়ে আইডিয়েলি এটা দিছে আইডিয়া মানে 10টা পেজ 2 MB এৰাউণ্ড এনেকুৱা হ'ব মানে যিকেইটা এপ দিয়া হৈছে আপোনালোকে এডব স্কেন যিটো আছে সেইটোৰে কৰিব স্কেন। মই যিটো ৰিকমেণ্ড কৰিম আপোনাক এডব স্কেনটো বহুত ভাল। তাৰপিছত আপুনি চাব পাৰিছে সেইটো 5 নম্বৰটো চাব পাৰিছে টু ডু ইট
as mentioned in point 4 above apps recommended in portal মানে এপ কেইটামান দিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা এডব দিছে কাগজ স্কেনাৰ তাৰপিছত ডকুমেণ্ট স্কেনাৰ কেইটামান দিছে কিন্তু আপুনি এডব স্কেনাৰ বেছি ইউজ কৰিব বুলি মানে মই ভাল পাইছোঁ এডব স্কেনাৰ আপুনি এডব স্কেনটো পাৰিলে ইউজ কৰিব আপুনি এবাৰ ট্ৰাই কৰিব এতিয়াৰ পৰা প্ৰেক্টিছ কৰি থাকিব যিটো হাতত যিটো পেপাৰ থাকে তাৰপিছত 6 নম্বৰ দা কুৱেশ্যন পেপাৰ উইল বি এভেইলেবল ফৰ ডাউনলোডিং 30 মিনিটছ বিফোৰ অফ দ্য বিগিনিং অফ দ্য এক্সামিনেশ্যন মানে আপোনাৰ এক্সাম ষ্টাৰ্ট হোৱাৰ আগতে 30 মিনিটছ আগতে অৰ্থাৎ আধা ঘণ্টা আগতে আপোনাৰ কুৱেশ্যন পেপাৰটো আপোনাৰ হাতত মানে আপুনি ডাউনলোড কৰিবলৈ আপুনি ডাউনলোড কৰিব পাৰিব মানে ধৰি লওক 9টাৰ পৰা এক্সাম হৈছে 9টাৰ পৰা ষ্টাৰ্ট হ'ব তো 8:30 আপুনি কুৱেশ্যন পেপাৰ পাই যাব তাৰপিছত 7 নম্বৰটো চাব পাৰিছে দ্য ষ্টুডেণ্ট এবল টু আপলোড দ্য মানে ইয়াত আপোনাৰ কৈছে যে আপোনাৰ যিটো এনচাৰ শ্বীট আছে সেইটো আপুনি 30 মিনিটছ পিছতে আপুনি আপলোড কৰাৰ লিংকটো পাই যাব মানে ধৰি লওক 9টাৰ পৰা এক্সাম হৈছে তো 9:30 আপুনি লিংকটো খোল খাব আপোনাৰ যিটো আপলোড বটন আছে সেইটো খোল খাব তো আপুনি 30 মিনিটছ পিছতে আপুনি আপলোড কৰিব পাৰিব ইয়াত কোৱা হৈছে এইটো তাৰপিছত 8 নম্বৰটো মষ্ট ইম্পৰ্টেণ্ট আপোনালোকে চাব পাৰিছে ইয়াত কোৱা হৈছে এ নম্বৰটো চাব পাৰিছে এ নম্বৰটোত কোৱা হৈছে আপোনালোকে ভালদৰে স্কেন কৰিব কনভাৰ্ট কৰিব ছিংগল পিডিএফত মানে চিৰিয়েল হিচাপে মেইনটেইন কৰি পিডিএফটো কনভাৰ্ট কৰিব পিডিএফটো বনাব তাৰপিছত আকৌ ৰিচেক কৰিব ডকুমেণ্টৰ চাইজ তাৰপিছত কালাৰটো ব্লেক এণ্ড হোৱাইট দিব যাতে মানে ব্লেক এণ্ড হোৱাইট দিলে এমবিটো অলপ কম হয় মানে কালাৰ নিদিব ব্লেক এণ্ড হোৱাইট দিব তাৰপিছত চি নম্বৰটো চাব পাৰিছে আপোনালোকক গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা ষ্ট্ৰংলি মানে এডভাইচ কৰা হৈছে প্ৰেক্টিছৰ কাৰণে স্কেনিং এণ্ড কনভাৰ্চন টু পিডিএফ ইন ডকুমেণ্ট মানে যি হাতত যি ডকুমেণ্ট আছে মই কৈছোঁ অলৰেডি আপোনাক হাতত যি ডকুমেণ্ট আপুনি তাৰে আপুনি হেৰি কৰক মানে প্ৰেক্টিছ কৰি থাকক এতিয়াৰ পৰা যাতে পৰীক্ষাৰ সময়ত কেতিয়াও খেলি মেলি নালাগে তো 9 নম্বৰ চাব পাৰিছে ইন অৰ্ডাৰ টু টেক দ্য examinations the students will be required to log in into the examination portal to log in students give the correct registration number mobile number and date of birth মানে আপোনাৰ যিটো লগইন আছে লগইন কৰিবলৈ আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ মোবাইল নম্বৰ ডেট অফ বাৰ্থটো লাগিব বাকি একো নালাগে ৰোল নম্বৰটো লিখিব লাগিব আপোনাৰ হেৰি এনচাৰ শ্বীটত লিখিব লাগিব এনচাৰ শ্বীট কেনেকৈ লিখিব লাগে এইটো আপোনালোকে হয়তো গম পায় কাৰণ আপোনালোকে 5th চেমৰ এক্সাম দিছে অলৰেডি তো এইটো ক'ব নালাগে চাগে তো 10 নম্বৰ চাব পাৰিছে অপেন বুক এক্সাম অনলাইন হ'ব আপোনালোকে যিকোনো টেক্সট অনলাইন নোটছ ইউজ কৰিব পাৰিব এইবিলাক সেইটো কৈছে 10 নম্বৰ পইণ্টত আৰু 11 নম্বৰ পইণ্টটো চাব পাৰিছে মষ্ট ইম্পৰ্টেণ্ট চাব পাৰিছে দ্য টোটেল মাৰ্কছ অফ ইচ পেপাৰ উইল বি দ্য চেম এজ ইণ্ডিকেটেড ইন দ্য চিলেবাছ এক্সাম্পল 40, 60, 80 marks for the major and general subject whichever available the full marks of each paper will also clearly mention the questions paper মানে আপোনালোকৰ যিমান মাৰ্ক আহে সিমানেই কৰিব লাগিব ইয়াত মানে 56 মাৰ্ক বা কৰিব নালাগে কেনেকৈ 70% এনেকৈ কৰিব নালাগে যিমান মাৰ্ক আহে 80, 60 মানে 70 যিমান মাৰ্ক আহে সিমানেই আপোনালোকে কৰিব লাগিব মানে টোটেল মাৰ্ক আপোনালোকে কমপ্লিট কৰিব লাগিব ইয়াত মানে এইবাৰ মানে আপোনালোকৰ এনেকৈ দিয়া নাই যে 70% কৰিব লাগে ফুল মাৰ্ক কৰিব লাগিব তাৰপিছত 12 নম্বৰটো চাব পাৰিছে there will be no offline submission of any answer sheet anywhere মানে অফলাইন সাবমিশনৰ কোনো ব্যৱস্থা ৰাখা নাই হয়তো যদি আপুনি বাই চান্স আপোনাৰ যিটো পিডিএফ ফাইল আছে সেইটো যদি আপুনি আপলোড কৰাত সমৰ্থ হয় তেনেহ'লে আপুনি আপোনাৰ কলেজৰ যিটো মেইল আছে ইমেইল আইডি তাত আপুনি পঠিয়াই দিব স্ক্ৰীনশ্বটটো লৈ ল'ব তাত কলেজত পঠিয়াই দিব তলত কোৱা হৈছে এইটো তাৰপিছত ফাৰ্ডাৰ ষ্টুডেণ্ট আৰ ইনফৰ্ম টু এনচিয়ৰ দেয়াৰ কানেক্টিভিটি এণ্ড ইউজ অফ প্ৰপাৰ গেজেটছ মানে আপোনালোকৰ যিটো মোবাইল বা লেপটপ বা ডেস্কটপ বা আপোনাৰ যিবোৰ গেজেট আছে সেইটো আৰু ইণ্টাৰনেট কানেকশ্যনটো আপোনালোকৰ ভাল ৰাখিব মানে ভাল এটা ঠাই বিচাৰি উলিয়াই ল'ব মানে য'ত আপোনাৰ ইণ্টাৰনেট কানেকশ্যন ভাল পায় মানে স্পীড হয় তাৰপিছত দিয়া আছে 14 নম্বৰ হেল্পলাইন ফোন নম্বৰ আপোনাৰ কলেজৰ পৰা হেল্পলাইন নাম্বাৰ 2-3টামান দিব হা তাৰপিছত আপোনালোকৰ কিবা এক্সামৰ সময়ত যদি কিবা এভেইলেবল হয় কিবা দৰকাৰ হয় আপুনি কল কৰিব পাৰে আৰু আপোনালোকৰ ৰেছপেক্টিভ কলেজে এটা ইমেইল আইডি প্ৰভাইড কৰিব আপোনালোকক এক্সামৰ আগে প্ৰভাইড কৰিব য'ত নেকি আপোনালোকে যদি বাই চান্স যদি আপুনি মানে আপলোড কৰিব নোৱাৰে তাহলে ইমেইল আইডিত আপলোড দি দিব আপোনালোকৰ হেল্পলাইন নম্বৰ আৰু ইমেইল আইডিটো পৰীক্ষাৰ আগে কলেজৰ ৰেছপেক্টিভ কলেজে দি দিব 15 নম্বৰ চাব পাৰিছে দ্য কলেজ উইল বি এৰেঞ্জ দ্য ইনফৰ্মেশ্যন এছঅপি ইনষ্ট্ৰাকশ্যন ৰিগাৰ্ডিং এক্সামিনেশ্যন মানে কলেজৰ পৰা এটা মানে মিটিং এটা ৰাখিব ইয়াত ৰখাৰ কথা কৈছে আৰু মানে কেনেকৈ পিডিএফ কনভাৰ্ট কৰিব লাগে কেনেকৈ ডাউনলোড আপলোড তাৰপিছত এনচাৰ স্ক্ৰিপ্ট কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে পিডিএফ কেনেকৈ কনভাৰ্ট কৰিব লাগে সেইটোৰ ওপৰত এটা মিটিং ৰাখিব এৰেঞ্জ অনলাইন মিটিং ৰাখিব পাৰে কলেজে সেইটো কৈছে গুৱাহাটী ইউনিভাৰ্চিটি ৰাখিব পাৰে আপোনাক শিকাই দিব কলেজৰ পৰা
তাৰপিছত 16 নম্বৰ চাবিছে 16 নম্বৰ হেতু কৈছে আপোনাক মই যেটো কৈছো অলপগতে if someone fails to upload the answer script within the specific time along with extension time টো আপোনাৰ কিমান ধৰি লওক 9টাৰ পৰা আপোনাৰ 12টালৈ এক্সাম তো 1 ঘণ্টা সময় দিব আপোনাক 1 ঘণ্টা সময় দিব 1 ঘণ্টা যদি আপলোড কৰিব নোৱাৰে তাৰপিছত আধা ঘণ্টা সময় আপুনি পাই যাব আপুনি ট্ৰাই কৰি থাকিব 1.5টা লৈকে ট্ৰাই কৰি থাকিব 1.5টা লৈকে ট্ৰাই কৰি থাকিব আপোনাৰ হৈ যাব তাৰপিছত যদি বাই চান্স আপলোড নহয় তো আপোনালোকৰ ইমেইল আইডি যেটো দিছে এই ইমেইল আইডিত আপোনালোকে প্ৰুফ attempt দি প্ৰুফটো দি তাৰপিছত সেন্ড কৰি দিলে হল ইমেইল আইডিত PDF টো এটো কোৱা হৈছে ইয়াত তাৰপিছত 17 নম্বৰ চাবিছে no mock test will be conducted for the ensuing examination মানে mock test আপোনালোকৰ নহয় অলৰেডি হৈছে সাগে 5th সেমৰ আগতে হৈছে কিন্তু এবাৰ mock test নহয় তো এই 17টা পইণ্ট আছিল যদি আপুনি বুজি পোৱা নাই আকৌ ভালদৰে প্ৰথমৰ পৰা চাই লওক বুজি পাব তাৰপৰা আৰু যদি কিবা কোৱাৰিজ থাকে আপুনি কমেন্ট কৰিব কমেন্ট বক্সত মই ৰিপ্লাই কৰিম তাৰপিছত যে ইস্যু দুটা এপ্ৰুভেল দা অনাৰেবল ভাইচ চেঞ্চেলৰ গুৱাহাটী ইউনিভাৰ্চিটি চাব পাৰিছে তো এইখিনি আছিল ভিডিওটো যদি ভিডিও ভাল লাগে লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি দিব ভিডিওটো সকলোকে শেয়াৰ কৰি দিব আৰু যদি কিবা বুজি পোৱা নাই যদি কিবা বুজি আপুনি কমেন্ট কৰিব মই নিশ্চয় আপোনাক ৰিপ্লাই দিম 100% ৰিপ্লাই দিম আৰু মোৰ হোৱাটছআপ গ্ৰুপ আছে আপুনি হোৱাটছআপ গ্ৰুপত জয়েন হৈ ল'ব লিংক ডেসক্ৰিপচন বক্সত থাকিব আৰু PDF ৰ লিংকটো এনসাৰ শিফটৰ লিংকটো থাকিব ডেসক্ৰিপচন তো আজিলৈ মানে লগ পাম এটা নতুন ভিডিওৰ সৈতে থ্যাঙ্কস